services. Golf India box of Charlie Golf India. সময়ৰ লগে লগে বাৰিষা প্ৰাকৃতিক আৰু মানৱ সৃষ্ট দুৰ্যোগ আৰু বৰ্ধিত নগৰীকৰণৰ ফলত সমাজত বহুমুখী বিপদ সংকুলতা আশাতীতভাৱে বৃদ্ধি হোৱাৰ লগতে অগ্নি আৰু আপৎকালীন সেৱা বিভাগৰ দায়িত্ব আৰু কৰ্তব্যৰ পৰিসৰ বৃদ্ধি হৈছে। সেয়েহে সমাজৰ যিকোনো বিপদ সংকুল পৰিস্থিতি মোকাবিলা কৰাৰ উদ্দেশ্যে এই বিভাগটোক 2013 চনৰ জানুৱাৰী মাহত অসম চৰকাৰে অগ্নি আৰু আপদকালীন সেৱা অসম নামেৰে নতুনকৈ নামকৰণ কৰে। অগ্নি আৰু আপদকালীন সেৱা অসম এই সংগঠনটোৱে আজি 50 বছৰতকৈ বেছি সময় অসমৰ ৰাইজৰ বিভিন্ন দুৰ্যোগৰ সময়ত সহায়ৰ হাত লৈ তেখেতসকলৰ ওচৰত থিয় হৈছে। অসমৰ যি ভৌগোলিক প্ৰাকৃতিক অৱস্থা তাৰ পৰা দেখা যায় যে প্ৰায় ইয়াত বিভিন্ন ধৰণৰ দুৰ্যোগ হৈ থাকে। বানপানীৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ দুৰ্যোগে অসমৰ ৰাইজক বহু বছৰ ধৰি জ্বালাতন কৰি আহিছে। এই সকলোবিলাক দুৰ্যোগৰ সময়ত অগ্নি আৰু আপদকালীন সেৱাৰ কৰ্মীসকলে ৰাইজৰ ওচৰত গৈ থিয় হয়, নিজৰ জীৱন তুচ্ছ কৰি ৰাইজলৈ সেৱা আগবঢ়ায়। অগ্নি আৰু আপদকালীন সেৱা বিভাগৰ কৰ্মক্ষেত্ৰ, দায়িত্ব আৰু কৰ্তব্যৰ পৰিসৰ বৃদ্ধি হোৱাত জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে ৰাজ্যিক দুৰ্যোগ প্ৰশমন বাহিনী অৰ্থাৎ ষ্টেট ডিজাষ্টাৰ ৰেছপন্স ফ'ৰ্চ চমুকৈ SDRF নামেৰে এটা বাহিনী গঠন কৰে আৰু অগ্নি আৰু আপদকালীন সেৱা বিভাগৰ লগত সংযোজন কৰে। যিটো আমাৰ ষ্টেট ডিজাষ্টাৰ ৰেছপন্স ফ'ৰ্চ আছে তেওঁলোকৰ লগত লগ হৈ আমাৰ কাৰণে প্ৰায় 50খনতকৈও অধিক ফাইবাৰ ৰাবাৰ বুট আৰু ইনফ্লেমেবল ৰাবাৰ বুট আমাক দিছে, যিটো বস্তু আমাৰ BSFসকলৰ থাকে। ইতিমধ্যে আমাৰ কেলকাতাৰ ডিপ ডাইভিং ট্ৰেইনিং স্কুলত SDRFৰ প্ৰায় 30 জন জোৱানে তেওঁলোকৰ এডভান্স ট্ৰেইনিং কৰি আহিছে আৰু তেওঁলোকে এতিয়া পানীৰ বহুত তললৈকে গৈ ডুবাৰু হিচাপে কাম কৰিব পাৰে আৰু এই ৰাবাৰ বুটবিলাক ইউজ কৰি তেওঁলোকে দুৰ্ঘটনাৰ সময়ত যাতে মানুহক ৰক্ষা কৰিব পাৰে তাৰ কাৰণে তেওঁলোকক আমি সম্পূৰ্ণ ট্ৰেইনিং দি আনিছোঁ। অগ্নি আৰু আপদকালীন সেৱাৰ কৰ্মীসকলক অগ্নিযুদ্ধ আৰু জৰুৰীকালীন পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ তথা অনুসন্ধান আৰু উদ্ধাৰ কাৰ্যৰ উপযুক্ত প্ৰশিক্ষণ দিয়াৰ বাবে 1968 চনতে ৰাজ্যত স্থাপন কৰা হৈছিল এটা প্ৰাথমিক অগ্নি প্ৰশিক্ষণ কেন্দ্ৰ। 2004 বৰ্ষত এই প্ৰতিষ্ঠানটো ৰিজনেল ট্ৰেইনিং চেণ্টাৰ অৰ্থাৎ আঞ্চলিক প্ৰশিক্ষণ কেন্দ্ৰলৈ উন্নীত কৰা হয়। এই প্ৰশিক্ষণ কেন্দ্ৰটো 1967 চনৰ 1 জুলাই তাৰিখে অসম চৰকাৰৰ অনুমোদন মৰ্মে ষ্টেট এলিমেণ্টাৰী ফায়াৰ ফাইটিং ট্ৰেইনিং স্কুল হিচাপে প্ৰতিষ্ঠা হয় আৰু 1987 চনত উত্তৰ গুৱাহাটীৰ চিলাচেন্দ্ৰী গোপাত হাজাৰশিলা স্থাপন কৰি ইয়াত প্ৰশিক্ষণ চলাই থকা হৈছে। ২০০৪ চনত ভাৰত চৰকাৰৰ অনুমোদন সাপেক্ষে এইটো ৰিজনেল ট্ৰেইনিং চেণ্টাৰ হিচাপে স্বীকৃতি দিয়ে আৰু তেতিয়াৰ পৰাই নেশ্যনেল ফায়াৰ ছাৰ্ভিচ কলেজ নাগপুৰৰ সহযোগত চাব অফিচাৰ কোৰ্চটো ইয়াত চলাই থকা হৈছে আৰু ইয়াত
ভারতবর্ষের বিভিন্ন স্টেটেরপরা প্রশিক্ষার্থী আহি ফায়ার ট্রেনিং, ফায়ার প্রিভেনশন, ফায়ার প্রটেকশন, বিশেষকে আর ডিজাস্টার ম্যানেজমেন্টর বা টিওটি কোর্সের নানান ধরনের প্রশিক্ষণ ইয়াত লইছে আর লও আছে। এতালেকে 5212 জন প্রশিক্ষার্থী ইয়াত প্রশিক্ষণ সমাপ্ত করে ভারতবর্ষের বিভিন্ন রাজ্যত জনগণের কারণে সেবা আগবাই আছে। দুর্যোগের সঙ্গে মোকাবিলা করার ক্ষেত্রত জনসাধারণের সজাগতার সৃষ্টির অগ্নি আর আপৎকালীন সেবা সংগঠনের উদ্যোগত বিভিন্ন কার্যসূচী রূপায়ণ করা হয়ে আছে। বিভাগের বিষয়া কর্মী সকলে বিভিন্ন অনুষ্ঠান প্রতিষ্ঠান, শিক্ষা অনুষ্ঠান, হসপিটাল গৃহ আদি সজাগতামূলক সভা পতার উপরও বিপদকালীন পরিস্থিতির অনুশীলন করে আছে। আর যাওয়া বছরট 526টা শিক্ষা অনুষ্ঠান আর 455টা বিভিন্ন অনুষ্ঠান প্রতিষ্ঠান এনে ধরনের সজাগতামূলক সভা আর মকডিল অনুষ্ঠিত করে। যিকোনো বিপদসংকুল পরিস্থিতির উদ্ভাবন নোহাক থাকাটো যিমান সহজ, ইয়ার সঙ্গে মোকাবিলা করাটো সিমানেই কঠিন। অতি দুঃখ আর পরিতাপর বিষয় যে অনেক ঠাইত অগ্নি নির্বাপন কার্যত নিয়োজিত অগ্নি আর আপৎকালীন সেবার কর্মী সকল কর্তব্য উপযুক্তভাবে সম্পাদন করার ক্ষেত্র একাংশ রাইজর দ্বারা প্রায় বাধাগ্রস্ত হয়। আমি এই ক্ষেত্রে রাইজক এটা অনুরোধ করব খোঁজো, যাতে রাইজে তেখেতসকলের আমার কর্মীসকলের যেটা কাম করবলে যায় কর্মী সকল যাতে তেখেতসকলে সহযোগ আগবায় আর তেখেতসকলক যাতে কোনো ধরনের মারপিট নকরে, বিশেষ আর আমার যাক ইকুইপমেন্ট যন্ত্রপাতি থাকে সেইব ক্ষতি সাধন নকরে, কারণ এয়া রাইজর পয়সা, রাইজর পয়সার ক্রয় করা সম্পত্তি, আর এই সম্পত্তির লোকসান হলে রাইজে আকো ভরণ ভরব লাগে। আমার অলপ সচেতনতায়, অলপ সাবধানতায় আমাক বহু বিপদর পরাই রক্ষা করব পারে। আপনার বিপদত দক্ষতারে আর ক্ষিপ্রতারে সেবা আগবাবলে অগ্নি ও আপৎকালীন সেবা বিভাগক সহায় কর। আহক আমি আটাই মিলি এখন বিপদমুক্ত সমাজ গড়ি তুলো।